অম্রপালি ধারাবাহিকখনৰ আজি নিশা হবলগীয়া এপিছডৰ প্ৰমো বৰ্তমান মুকলি হৈছে। আজিৰ প্ৰমোত বাৰু আমি কি দেখিবলৈ পাইছোঁ আহকচোন আমি অকণমান চাই লওঁ। আজিৰ প্ৰমোৰ প্ৰথম ভাগতে আমি দেখিবলৈ পাইছোঁ অম্রপালীৰ মাকে অম্রপালীৰ দেউতাকক কৈ আছিলে তুমি বোলে তাইৰ কথা একো চিন্তা নকৰা। তেতিয়া দেউতাকে মাত দিছে কোনে কৈছে, তেতিয়া মাকে কৈছে তাই নিজে কৈছে। দেউতাকে পুনৰ কৈছে তাই ক'লে হ'ল নেকি। তাৰপিছতে আমি প্ৰমোত দেখিবলৈ পাইছোঁ অম্রপালীৰ মাকক অম্রপালীৰ মোমায়েকে কৈ আছিলে ইমান কষ্ট কৰি মৰিবলৈ ধৰা পেচেণ্টবোৰক প্ৰাণ দিয়ে, বিলটো পে' কৰাৰ পিছত কি কয় ডক্টৰবোৰ আচলতে ডকাইত, কোনেওতো আশীৰ্বাদ অকণো দি নাযায়। তাৰপিছতে আমি প্ৰমোত দেখিবলৈ পাইছোঁ পদ্মনাভে অম্রপালী কৈ আছিলে তোমাক কোনোবাই বাধ্য কৰাইছে নেকি বিয়াত বহাত। তেতিয়া অম্রপালীয়ে কৈছে মই নিজে বাধ্য হ'লোঁ। তেতিয়া পদ্মনাভে কৈছে আচ্ছা। চ বন্ধু বান্ধৱীসকল, আজি সন্ধিয়া 7 বজাত আৰু নিশা 10 বজাত আহিবলগীয়া অম্রপালীৰ ধাৰাবাহিকখন খুবেই বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। চ আপোনালোকে চাবলৈ একেবাৰে নাপাহৰিব। পৰৱৰ্তী আপডেটৰ বাবে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো টিপি দিবলৈ নাপাহৰিব।